মেডিন আসাম ইউটিউব চ্যানেলে আপোনাক স্বাগতম। আজি আমি প্লাষ্টিকৰ শ্বিট কেনেকৈ বনাব লাগে তাৰ বিষয়ে কথা পাতিম। এতিয়া প্লাষ্টিকৰ শ্বিট বনাবলৈ আমাক লাগিব প্লাষ্টিকৰ ৰ মেটেল, আৰু লাগিব আমাৰ ডাঙৰ ডাঙৰ মেচিন যাতে আমি তাত ৰ মেটেলটো গলাই পেলাই প্লাষ্টিকৰ শ্বিট বনাব পাৰিম। ঠিক আছে, আপুনি তেনেকুৱা নাহিব, প্লাষ্টিকৰ শ্বিট বনাবলৈ সেইবিলাক আমাক নালাগে। আমাক লাগিব এডাল লেটিনৰ পাইপ, লেটিনৰ পাইপ মানে পি ভি চি পাইপ। তো এডাল বিশেষকৈ আমি লেটিনত ব্যৱহাৰ কৰোঁ। তো আমি ইয়াৰ পৰা পি ভি চি শ্বিট কেনেকৈ বনায় সেইটো শিকিম। তাৰ কাৰণে লাগিব আপোনাক এডাল পাইপ, এখন আপুনি হেক্সো ল'ব, তাৰপিছত আপুনি কাটি ল'ব নিজৰ জোখ অনুসাৰে। তো এডাল পি ভি চি পাইপডাল আমাক দৰকাৰ নাই, এডাল আমি ছাইডত ৰাখি দিছোঁ। এইটো আমি কাটি ল'ম। এইটো কাটিবলৈ আপোনাক লাগিব এখন ভাল স্নিপ লাগিব, মানে শ্বিট মেটেল কাটা যোনখন কেঁচি, যিহেতু মোৰ তাত নাই, মই হেক্সো ব্লেডৰ দ্বাৰাই কাটি দিম। এইটো কোৰা আমি কাটি ললোঁ। ঠিক আছে, তো এইটো আমি এতিয়া কেনেকৈ চিট কৰিম বা সমান কেনেকৈ কৰিম সেইটো আপুনি চাব। আপোনাক এটা হিট গান লাগিব, ঠিক আছে, আপোনাক হিট গান এটা লাগিব যাতে আপুনি হিট দি পেলাই তাক কোমলাব পাৰে। ঠিক আছে, এতিয়া তাক আমি হিট দিলোঁ, আৰু ইয়াৰ ওপৰত এটা আমি ভাৰী বস্তু দিব লাগিব আৰু অলপ টাইম থাকিব, এনেকৈ হেঁচা দি থাকিব লাগিব, হেঁচা নাইবা আপুনি কিবা ওজন বস্তু ইয়াত ৰাখিব পাৰে। ঠিক আছে, এতিয়া আমি হেঁচাটো আঁতৰাই দিওঁ, তাৰপাছত চাওঁ যে চিটটো হ'লনে নাই আমাৰ। ঠিক আছে, এইখন হৈছে প্লাষ্টিকৰ চিট। তো এইটো আপুনি ভালকৈ স্কেল দি আঁচ টানি পেলাই কাটিব পাৰে, নাইবা ইয়াৰ দ্বাৰা আপুনি বিভিন্ন ধৰণৰ বস্তু বনাব পাৰে আৰু আপুনি সহজতে এনেকৈ চিট বনাব পাৰে। এতিয়া যদি আপুনি ভাবে যে মোৰ তাত যদি হিট গান নাথাকে মই কেনেকৈ প্লাষ্টিকৰ চিট বনাম, আপুনি কি কৰিব, অলপ ৰিক্সি হ'ব, প্লাষ্টিকৰ পাইপটো গেছৰ ওপৰত সেকি পেলাই আপুনি তেনেকৈ প্লাষ্টিকৰ চিট বনাব পাৰে, নাইবা মমৰ ওপৰত দি পেলাই আপুনি, অলপ কষ্ট হ'ব, মমৰ ওপৰত দি লাহে লাহে সেকি সেকি আপুনি এনেকৈ চিট বনাই পেলাই বিভিন্ন ধৰণৰ বস্তু বনাব পাৰে। আৰু এইবিলাক কাম কৰোঁতে আপুনি সদায় সাৱধানতা অৱলম্বন কৰিব, আপুনি ভালকৈ যাতে আপোনাৰ হাত চাত জুয়ে পুৰি নাযায় সেইকাৰণে আপুনি ভালকৈ কামটো কৰিব। আৰু আজিৰ ভিডিঅ'টো ইমানেই, যদি আপুনি ভিডিঅ' চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।